Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া মই পাকঘৰত আছো আৰু আজি কি কৰো কি নকৰো দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু যিসকলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি হে ভিডিঅ'টো ভাল লাগে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো লাইক এটাও কৰি দিব বলক এতিয়া বাকিখিনি কামলৈ আগবাঢ়ো আজি কি বনাও কি কৰো গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ভিডিঅ'টো শেষলৈকে চাব আৰু কমেন্ট কৰি জনাবলৈ নাপাহৰিব যে কেনে লাগিল এতিয়া দাইল বইল কৰিবলৈ লৈছো আৰু দাইল বইল কৰাৰ লগতে অমিতা দি দিছো আৰু জলকীয়া দি দিছো আৰু নিমখ দি দিছো পকাই অমিতা আসলতে অমিতাটো খাবলৈ আনিছিলো দাইলত দিয়ে তেতিয়া অকনমান কেঁচা হৈছিল যোৱাকালি আনিছিলো কিন্তু আজিলৈকে যেহেতু আজি ৰ'দ দিছে গতিকে পকিয়ে গ'ল আৰু বহুত ধুনীয়া মিঠা অমিতাটো তথাপিও ভাবিছো যদিও পকিছে দাইলতহে দিম পকা অমিতা দাইলত দিলে দাইলখনো অকনমান মিঠা মিঠা হ'ব আৰু দাইলখন গোটাও হ'ব সেইকাৰণে পকিছে যদিও মই মানে দাইলত দি দিছো এতিয়া এইখিনি বইল হ'বলৈ দিওঁ আৰু এপিনে দাইলখিনি বইল হোৱালৈকে আনপিনে এয়া মই বনৰীয়া খুতৰা আনিছো ৰাতিপুৱা মৰ্নিং ৱাক কৰিব যাওঁতে আজি এইখিনি খুতৰাখিনি ৰাস্তা কাষে কাষে ইমান ধুনীয়াকৈ হৈছে কাৰণ একদিন যিহেতু বৰষুণ দি আছিল বৰষুণ দিয়াৰ কাৰণে খুতৰাবোৰ বহুত ধুনীয়াকৈ মানে খুতৰীয়া শাকবোৰ গজিছে সেইকাৰণে মানে মই ৰাতিপুৱা মৰ্নিং ৱাক কৰিব যাওঁতে খুতৰা শাক উঘালি আনিছিলোঁ এয়া দাইলখিনি বইল হোৱালৈকে মই খুতৰীয়া শাকখিনি কাটি মেলি আগতীয়াকৈ ভাজি লওঁ তাৰপিছত দাইলখন তেল মাৰি দিম ইয়াতে ভাত খুতৰীয়া বুলি কয় নেকি আৰু এয়া কাটা খুতৰাও আছে মিক্স কৰি তাৰপিছত আৰু এবিধ কিবা বেলেগ প্ৰেছাৰৰ কাৰণে বোলে ভাল এইবোৰ আমাৰ মাহঁতে দাদিক দিগা পাত বুলি কয় দাদিক দিগা শাক বুলি কয় কিন্তু বেলেগ পিনে কি বুলি কয় নাজানো বাৰু এয়া এনেধৰণৰ পাতকেইটা ৰাস্তা কাষত মানে এই শাকবোৰ এতিয়া বৰষুণ পৰাৰ কাৰণে খুব বেছি গজিছে আৰু ইমান ধুনীয়া লহপহীয়া হৈ আছে তাৰপিছত মই যোৱাকালি ভাবিছিলোঁ মৰ্নিং ৱাক কৰিব যাওঁতে দেখি আহিছিলোঁ তাৰপিছত ভাবিছোঁ অহাকালি উঠাই নিম শাকখিনিতো এনেকৈ উঠাই আনি এতিয়া ধুনীয়াকৈ ধুই কৰি ৰেডি কৰি ল'লোঁ এতিয়া কাটি পেলাই দাইলখিনি ইফালে চিটি মাৰালৈকে শাকখিনি ভাজি লওঁ এইপিনে এতিয়া কুকাৰত দাইলখিনি দি দিলোঁ গেছটো অন কৰি দিলোঁ তো গেছৰ চৌকাৰ ওচৰতে এইকেইটা মই বৈয়াম থৈ দিছোঁ যাতে অকণমান গৰমৰ তাপটো লাগে কাৰণ মই যেতিয়াই বৈয়ামবোৰত মানে কি কিবা যি থওঁ মানে শেষ হোৱাৰ লগে লগে আকৌ ধুই পিনেহে বেলেগ বস্তু ভৰাওঁ মানে যেনেকৈ নিমখৰ যদি বৈয়াম হয় নিমখখিনি যেতিয়া শেষ হ'ব আকৌ ধুই কৰি ৰ'দত শুকুৱাই তাৰপিছতহে আকৌ নতুন নিমখ ভৰাওঁ বা চেনি বৈয়াম তেনেকৈ যদি চেনি শেষ হয় বা চাহপাত শেষ হয় চববিলাক বৈয়াম তেতিয়াহ'লে ধুই পিনেহে আকৌ নতুন চাহপাত বা চেনি ভৰাওঁ তেনেকুৱা ধৰণৰ তো এইকেইটা বৈয়ামটোত কিবা আটা আছিলে তো যিহেতু আটা শেষ হ'ল সেইকাৰণে ধুই কৰি ৰাতিপুৱাতে ধুই কৰি মেলি থৈ গৈছিলোঁ তো এতিয়া অকণমান গেছৰ ওচৰতে থৈ দিছোঁ এইটোত খেজুৰৰ বৈয়াম হয় কিন্তু খেজুৰখিনি যিহেতু শেষ হ'ল সেইকাৰণে এইটো ধুই কৰি ৰাতিপুৱাতে 4-5টামান বৈয়াম ধুই দিছিলোঁ বস্তু শেষ হোৱা বৈয়ামবোৰ ধুই কৰি ধুনীয়াকৈ ৰ'দত মেলি থৈ গৈছিলোঁ শুকালে এতিয়া পানীখিনি নাই ভিতৰলৈ কিন্তু হ'লেও মানে গেছৰ ওচৰতে অকণমান থিয় কৰি ৰাখিছোঁ যাতে অকণমান গৰম পায় আৰু দুটা হৰ্লিক্সৰ বুটল আছে সেই দুটাও মই বেলেগ কিবা ভৰাম কিন্তু এতিয়া যিহেতু নভৰাওঁ এই দুটাত ভৰাম কাৰণে এই দুটা অকণমান গেছৰ ওচৰত থৈ দিছোঁ গৰম হ'বলৈ এইটোত মই বাদাম ভৰাম আজি বাদাম কিনি আনিছিলোঁ আৰু এইটোত বুট আধা কিলো আৰু মগু আধা কিলো কিনি আনিছিলোঁ যিহেতু এনেকুৱা সৰু বৈয়ামকেইটাত নধৰে বুট আৰু মগুখিনি 1 কিলো বস্তু একেলগে নধৰে যিহেতু বুট আৰু মগু মিক্স কৰি পেলাই এইটোত ভৰাই থ'ম এইটো ডাঙৰ বৈয়ামটোত ৰাতিপুৱা তিয়াই খাবলৈ আৰু বাদামখিনি এইটোত ভৰাই থ'ম বাদামখিনি আটিব সেইকাৰণে গেছৰ ওচৰতে থৈ দিছোঁ অকণমান গৰম হ'বলৈ এতিয়া মানে লগতে বাদাম আৰু বুট মগুখিনি ভৰাই ৰাখিম সেইকাৰণে অকণমান তাপটো পাই পেলাই গৰম হয় তেতিয়া বাদামখিনি ৰাখিলে আৰু সেমেকি নাযায় তেতিয়া মুচমুচীয়া হৈ থাকিব সেইকাৰণে বাদাম এপোৱা আছে বাদামখিনি এতিয়া এই বৈয়ামটোত আগতীয়াকৈ ভৰাই লওঁ তাৰপিছত ডাঙৰ বৈয়ামটোত বুট আৰু মগুখিনি একেলগে ভৰাই থ'ম এইপিনে দাইলো চিটি মাৰিবলৈ হৈছে আৰু তাৰপিছত দাইলখিনি তেল মাৰি দিম এতিয়া এইপিনে দাইলখিনি চিটি মাৰিলে গেছটো অফ কৰি দিলোঁ আৰু এয়া 1 কিলো বুট আৰু মগু একেলগে মিক্স কৰা আছে এতিয়া এই বৈয়ামটোত ভৰাই ৰাখোঁ এইপিনে এয়া শাকখিনি ভাজাৰ কাৰণে কেৰাহীত তেল দি দিলোঁ নহৰু আৰু পিঁয়াজ দি দিছোঁ কাৰণ শাক বস্তুটো নহৰু দি ভাজি খালে বহুত বেছি টেষ্টি হয় সেইকাৰণে নহৰু দিছোঁ আৰু এইপিনে দাইলত তেল মাৰিবলৈ লৈছোঁ এইটো কেৰাহীত
এইপিনে শাকখিনি এতিয়া দি দিলোঁ তেলত। শাকখিনি দিওঁতে ইমান বেছি দেখিছে, কিন্তু ভাজি কমপ্লিট এতিয়া দেখিছে শাকখিনি দিওঁতে কেঁচা শাকখিনি ইমান বেছি যেন দেখিছে, কিন্তু কমপ্লিট ভাজি হ'লেহে গম পাম যে কিমানখিনি হ'বগৈ। লাৰি দিওঁ এতিয়া শাকখিনি। হালধি আৰু নিমখ দি দিওঁ লগতে। আৰু এইটো কেৰাহীত এইপিনে শাকখিনি এতিয়া হালধি নিমখ দিয়া হৈ গ'ল। দেখিছেনে যিমানখিনি কেঁচাতে দিওঁতে আছিলে এতিয়া বহুতখিনি কমি গৈছেগৈ। এইপিনে এইটো কেৰাহীত দাইল তেল মৰাৰ আগতে সৰু পাপৰ দুখন তেলতে ভাজি লওঁ বুলি ভাবিছোঁ, সেইকাৰণে পাপৰ ভাজি আছোঁ এতিয়া। এই পাপৰটো দেখাত সৰু, কিন্তু ইমান ধুনীয়াকৈ ফুলে আৰু খাবলৈও বহুত বেছি টেষ্টি হয়। আজিকালি হোটেলবোৰতো ডাঙৰ পাপৰ নিদিয়াই হ'ল, এই সৰু পাপৰবোৰে দিয়ে। এইপিনে মোৰ দাইল উতলি আছে, হৈছে আৰু অলমষ্ট। এয়া চাওকচোন অমিতা দিয়াৰ কাৰণে কিমান গোটা হৈছে দাইলখন, পূৰা গোটা হৈছে দাইলখন। এতিয়া হৈ গ'ল আৰু দাইলখিনি। আৰু এইপিনে মোৰ শাকৰ ভাজিও হৈ গ'ল। চাব পাৰে আপোনালোকে শাকখিনি যেতিয়া মই কেঁচা শাক দিছিলোঁ তেতিয়া ইমানখিনিমান হৈছিলে, আৰু এতিয়া গৈ চাওকচোন এবাৰ খাবৰ যোগ্য হৈছে, মাত্ৰ এবাৰহে খাব পাৰিম মানে শাকখিনি কিমানকণহে হৈছেগৈ, সেয়া একেবাৰে অকণমান হৈছে। তো এতিয়া শাকখিনিও ভাজি হৈ গ'ল আৰু এইপিনে দাইলো হৈ গ'ল। আৰু এতিয়া এইপিনে লৈছোঁ আলু ভাজিবলৈ। আলুখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু পিঁয়াজ 2টা কাটি লৈছোঁ আৰু শুকান জলকীয়া দিছোঁ 10টা। আৰু এইপিনে এইখিনি নৰসিংহৰ পাত লৈছোঁ। যেনেধৰণে আমাক বিয়াত পটেটো চিপ্ছ দিয়ে, মই ভাতৰ লগত খাবলৈ পটেটো চিপ্ছ বনাম বুলি ভাবিছোঁ, সেইকাৰণে মই নৰসিংহ পাত লৈছোঁ এইখিনি। আৰু 2টা পিঁয়াজ লৈছোঁ, 10টা জলকীয়া লৈছোঁ, যিহেতু জলকীয়া শুকান জলকীয়া দিলে খাই ভাল লাগিব একচুৱেলি। আৰু আলু 2টা লৈছোঁ, ডাঙৰ ডাঙৰ আলু 2টা কাটি লৈছোঁ। আৰু লগতে আপোনালোকে যে দেখিছিলে মই এয়া বাদাম বৈয়ামত ভৰাই আছিলোঁ, তো সেই বাদামো দিম লগতে। কেৰাহীখনত তেল দি দিলোঁ আৰু তেলখিনি গৰম হ'ল। ভাবিছোঁ আগতীয়াকৈ বাদাম আৰু নৰসিংহ পাতখিনি তেলতে অকণমান ভাজি নমাই ৰাখোঁ। গতিকে এতিয়া নৰসিংহ পাতখিনি দি দিলোঁ আৰু এইখিনি দি দিওঁ বাদামো কেইটামান বেছিকৈ দিছোঁ। বাদামখিনি যিহেতু অলৰেডি তেলত ভাজা বাদামেই হয়, সেইকাৰণে বহুত বেছি ভাজিলে পুৰি যাবগৈ। তো অকণমান গৰম কৰি লৈছোঁ, বাছ নমাই দিও হৈ গ'ল। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি হালধি আৰু নিমখ দি তেলতে ভাজি ল'লোঁ আৰু এতিয়া আলুখিনি দি দিওঁ। এতিয়া দেখুৱাৰ ধৰণে আলুখিনিও ধুনীয়াকৈ খাব পৰাকৈ ভাজি ল'লোঁ আৰু এইপিনে যি নৰসিংহ আৰু বাদামখিনি এক্সট্ৰাকৈ ভাজি ৰাখিছিলোঁ, এইখিনি যিহেতু আলুখিনি ভজা হৈ গ'ল, গতিকে এইখিনি এতিয়া দি দিওঁ। নৰসিংহৰ পাতকেইটা যে ইমান ধুনীয়া মানে মুচমুচীয়া হৈছে। এতিয়া গোটেইখিনি মিক্স কৰি 5 মিনিট ভাজিম, তাৰপিছত নমাই দিম। খাব পৰাকৈ মোৰ আলু চিপ্ছ ৰেডি হৈ গ'ল। এয়া মোৰ আলু চিপ্ছ ৰেডি হৈ গ'ল। যিহেতু আমি ঘৰতহে খাম, গতিকে আলু চিপ্ছ বুলি নকয়, আলু ভাজি বুলি ক'লে বেছি ভাল লাগে। আৰু আপোনালোকেও যদি এনেধৰণে খোৱা নাই, এবাৰ বাদাম আৰু নৰসিংহ পাত দি এনেধৰণে আলু ভাজি জুতি ল'ব পাৰে আৰু বহুত বেছি টেষ্টি হয় খাই। বাই বাই গাইজ, ভিডিঅ'টো কেনেকুৱা পালে জনাব। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক আকৌ লগ পাম।